এজনী ছোৱালী যেতিয়া এটা ল'ৰা লগত মানে ঠাণ্ডাত পৰিল, তেওঁ শান্তি নোহোৱা হ'ল, মায়াত পৰিলে, খাওঁতে উঠোঁতে কেৱল ল'ৰাটোকে দেখি থকা হ'ল, মনত পৰি থকা হ'ল। প্ৰেম কাক কৈছে জানে? ঈশ্বৰৰ নাম লৈ লৈ ভকত ভকতনীৰ লগত আপুনি আনন্দ কৰাটো কৈছে প্ৰেম। সেয়াহে প্ৰেম, এই প্ৰেমত পৰিবা আমাক আজি ভাগৱতে দেখুৱালে। যেতিয়া পৰমপ্ৰভু প্ৰেমত আপোনাসকলে পৰিব, সেয়াই হ'ব ভকতিৰ প্ৰেম। তেতিয়া আপুনি য'তেই নাযাওক ত'তেই আপোনাৰ অশান্তি কেতিয়াও আহিব নোৱাৰে। পৰমপ্ৰভু ভগৱন্ত দৈৱকী নন্দন দেৱ আমাৰ দেহতে আছে, চৈধ্য সাক্ষী লৈয়া দেহে আছে, দামোদৰ ভান্দিবা নৰিবা ৰে শুনা কলি ন, কিবা এটা ভুল কৰ্মেও যদি মোৰ কিবা এটা বেয়ালৈ যাওঁ, পৰমপ্ৰভু ভগৱন্তে আমাক ঘূৰাই লৈ আহে। হয়নে? মনে হ'ল গৰখীয়া আনিব ঘূৰাই বুলি যে গায়, কাৰণটো কি? আমাৰ দেহ মাৰ্গত এইসোপা গৰু কি জানে? লোভ মোহ কাম কোট মদ মৎসৰ্য অহংকাৰ অভিমান অসূয়া বাহাদুৰী টেম্পাৰ গৌৰৱ জেদ আৰু আছে গৰু। এইবাৰ গৰু হয় এইসোপাই আমাক বেয়া লাইনলৈ নিলে পৰমপ্ৰভু ভগৱন্তে যিদিনা মোৰ প্ৰতি দয়া হ'ব তেওঁ সদায় ঘূৰাই আনিব। মোৰ চকুযোৰ বেয়া লৈ যোৱাৰ লগে লগে প্ৰভু ভগৱন্তে ঘূৰাই ভাললৈ আনিব। মোৰ মনটো বেয়ালৈ যোৱাৰ লগে লগে প্ৰভু ভগৱন্তে ঘূৰাই ভাললৈ আনিব। যদি আমি প্ৰভুৰ প্ৰেমত ভকতিৰ প্ৰেমত আমি পৰিবা জানো, তেনেহ'লে নিশ্চয় আমাক ঈশ্বৰে কৃপা নকৰা কোনো অৰ্থ নাই। ভাগৱতে আমাক সিদ্ধান্ত দি আছে আও হৰি আও হৰা কৃষ্ণ জয় জগন্নাথ বঢ়িয়া আপোনালোকক যদি আজি আমি দায়িত্ব দিওঁ, কালিলৈ আপোনাসকলে পাঁচটা পাঁচটা ভোমোৰা ধৰি দিয়ক, পাঁচ হাজাৰ টকা দিওঁ। দিনটো ঘূৰিলে আপোনালোকে পাঁচটা ভোমোৰা ধৰিব নোৱাৰিব। কিন্তু যদি আপোনাৰ দুৱাৰমুখত এজোপা বৰ ধুনীয়া সুগন্ধি ফুল ৰুই দিয়ে, তেনেহ'লে পাঁচটা পাঁচটা ভোমোৰা নহয় দহটা ভোমোৰা এনেই আহি যাব আপোনাৰ ঘৰ। তদুপ তেনেকৈ আমাক দেহাটোক দেখুৱাইছে, আমি এজোপা এজোপা সুগন্ধি ফুল হোৱাটো আমাৰ পৰম কৰ্তব্য। কি হয়, আমি পবিত্ৰই। যিজন মানুহৰ হৃদয়ত বেয়া ভাৱ নাই, ভংগী নাই, বেয়া স্বভাৱ নাই, বেয়া চৰিত্ৰ নাই, তেওঁ কেৱল কৃষ্ণক ভাবিয়েই ঘূৰি আছে, তেনে সেইজোপা সুগন্ধি ফুল তাৰ ওচৰত হাজাৰ হাজাৰ ভোমোৰাই কেনেই গমন কৰিব। হয়নে? যিজনে মুখত এটা পেটত এটা, তেওঁ সদায় ভাল ভাষা কৈ সঁচা, কিন্তু অহিত চিন্তা কৰিবা শিকিছে, হিত চিন্তা কৰিবা শিকা নাই। আৰু এজনে বৰ দেখাত ভাল সঁচা, তেওঁ কিন্তু পৰক হিংসা কৰা স্বভাৱ এটা তেওঁ এৰিব পৰা নাই। তেনেধৰণৰ বেয়া স্বভাৱ কিছুমান থাকিলে সেইজোপা সুগন্ধি ফুললৈ ভোমোৰা নাহে। আমি অতি পবিত্ৰৰো পবিত্ৰ হ'ব লাগিব। সেইকাৰণে আমাক কৈছে ভৱ শব্দে ঈশ্বৰক ভজিবা শিকক, ভা শব্দে ঈশ্বৰক ভাবিবা শিকক, ভোগান মাহাতক
মাধবদেৱে লিখিছে ও ভাব ক ভাই ভজ ভগয়ন্ত ভক্তি ভাৱে ভগয়ন্ত ভজি আৱন্তকে গতি পাৱে ভাব ক ভাই ভজ ভগয়ন্ত ভক্তি ভাৱে স্বধৰ্ম পৰিত্যাজ্যং পৰধৰ্ম ভয়াবহং এই লোকসকল আপোনাসকলে ভগৱন্তক ভজিবা শিকক ভগৱন্তক ভাবিবা শিকক কি ভাবিব হায় হায় উৰণ বুৰণ গজন ভ্ৰমণ কিমান চাৰিমুঠি জীৱ আছে তাৰ ভিতৰত মোক অন্য জন্ম নিদি মনুষ্যৰ জন্ম এটা দিল কি সুন্দৰ চাওক এতিয়া আপোনালোকে পাক বিচাৰিছিল নেকি নাই তথাপি আপোনালোকৰ আগে আগে পায়স গ'ল কোনোবাই দিলেগৈ এই মোৰ ফালে পায়স এবাতি আন বুলি পেলাই কোনোবাই কৈছেনে নাই দিয়াসকলে আপোনালোকক দিছেগৈ আৰু ইয়াতকৈও আপোনালোকক সুবিধা এটা লাগেনে এয়াই হ'ল মনুষ্যৰ জন্ম সুন্দৰ কুকুৰ চিকাল গাহৰিয়ে পায়স খাই পাইছেনে হয়নে সিহঁতক দিবনে পায়স বৰ ডাঙৰ ডাঙৰ বলত হালোৱা গৰু গিয়াল আপোনাৰ ঘৰত আছে পায়স প্ৰমাণ মালভোকল কেতিয়াবা খুৱাইছেনে নাই সিহঁতক কি দিছে তোহৰ গুৰা এচৰিয়া দিছে ন গাহৰি দুটা পুহি পেলাই কি দিছে বৰ কচু দুডোখ কাটি দিছে হয়নে কুকুৰক কি দিছে বিছটা আগুৱাই দিছে তদু আমাক প্ৰভু ভগৱন্তে পায়স প্ৰমাণ আগুৱাই দিছে এনে এটা ভাল জন্ম পায় আমি যদি মনুষ্যৰ জন্মটো ভাল কম কৰা নাযায় তেনেহ'লে আমাতকৈ দুখীয়া পৃথিৱীত কোনো নাই গতিকে আমাক কৈছে এই লোকসকল এই মনুষ্যৰ জন্মতে যদি আপোনাসকলে হৰিক ভজিবা নাজানে ভকতক ভজিবা নাজানে ভকতনীক ভজিবা নাজানে তেনেহ'লে কুকুৰ চিকাল গাহৰি গৰ্ভত জন্ম দিলে আপোনালোকে ভজিব পাৰিব নোৱাৰে সেইকাৰণে সেই উঠি অহা ল'ৰা ছোৱালী যুৱক যুৱতী প্ৰজন্মসকল আপোনালোকে খাদ্য নিৰ্বাচন কৰক ভাইহঁত কাৰণ কিয় খাদ্যৰো সতৰজত তমৰ তিনিটা গুণ আছেই আপোনালোকে তম গুণী খাদ্যবোৰ ত্যাগ দিয়ক মাদক দ্ৰব্যবোৰ ত্যাগ দিয়ক এইবোৰ তম গুণী খাদ্য মাদক দ্ৰব্য খোৱা লোকসকলে কেতিয়াও এই পৃথিৱীত মনুষ্যৰ জন্মত ভকতি ৰাখিব নোৱাৰে বা ভকতি কৰিব নোৱাৰে তাৰ এটা প্ৰমাণ আপোনাসকলে চাওকচোন বাৰু কাউৰো কোলা কুলিও কোলা কিন্তু কুলিৰ মাতটো শুনাৰ লগে লগে কি মৰম চেনেহ আদৰ লাগে দেখিছে কু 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 কি সুন্দৰ মাত মৰম লাগে মাত আৰু ল'ৰা ছোৱালীসকলে কুটি কায় কি কাৰণত কুটি কায় জানে খুব মৰম লাগে আৰু কাউৰ মাতবোৰ কা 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 কৰাৰ লগে লগে আমাৰ আইসকল গোসানীসকলে ক'ব মাৰোঁ এইজনীক মাৰোঁ এইজনীক মাৰোঁ এইজনীক তাৰমানে মাতটো শুনাৰ লগে লগে খং উঠে হয় কাৰণ তাইৰ খাদ্য কি জানে গেলা পচা আহাৰবোৰ খাই ফুৰাৰ অভ্যাস কাউৰ গতিকে তাৰ মাতটো শুনিলে খং উঠে গতিকে আমাৰ এক নম্বৰতে ভাষা শুদ্ধ কৰিব ভাষা মিঠা কৰিব হয় একোটা ল'ৰা ছোৱালীয়ে কথা হ'লে কি মৰম লাগে ভাষাটোতে শুদ্ধ লাগে মৰম লাগে ন এসকলৰ ভাষা ভাষা শতকৰা দুই এজনৰ ভাষাটো কোৱাৰ লগে লগে ভাল নালাগে কঠোৰ ভাষা তাৰমানে বুজা গ'ল সেইসকল মাক বাপেকে সেইসকলক তমগুণীয়া বেছিকৈ খুৱাই আছে আমাৰ গোসানীহঁতে মন কৰিব আপোনালোকৰ ল'ৰা ছোৱালীবোৰ সৰুৰ পৰা সাতটা দিনৰ ভিতৰত চাৰিটা দিন আপোনালোকে সৎগুণীয়া খুৱাওক হয় আৰু দুটা দিন ৰসগুণী আহাৰ খুৱাওক তাৰে এটা দিন আপোনাসকলে তমগুণী আহাৰো খুৱাওক তেনেহ'লেও আপোনাৰ ল'ৰা ছোৱালী কেতিয়াও অসৎ হ'ব নোৱাৰে অহংকাৰী হ'ব নোৱাৰে সতে হ'ব ভাষা ভাষা মিঠা হ'ব হয় কিছুমান ল'ৰা ছোৱালী ভাষা ভাষা শুনাৰ লগে লগে ইমান মৰম লাগি যায় হয় গতিকে আমি ভাষা শুদ্ধ কৰিবলগীয়া হ'লে খাদ্য শুদ্ধ কৰিব লাগিব খাদ্য শুদ্ধ হ'লে আমাৰ সতি সন্তান শুদ্ধ হ'ব কাৰণ খাদ্যৰ পৰা আমাৰ বীজাণু তৈয়াৰ বীজ তৈয়াৰ হয় হয় আৰু খাদ্যৰ পৰা আমাৰ ৰেতক তৈয়াৰ হয় আমাৰ সমান বায়ু পাঁচটা প্ৰাণবায়ু আছে আমাৰ দেহত আমি যিবোৰ আহাৰ খাই দিম সেই আহাৰবোৰ সানি পটকি সমান কৰাটো সমান বায়ু বুলি কোৱা হয় তাৰপাছত এটা উদ্যান বায়ু আছে সচি গুলি এপিনে খিঠা এপিনে ৰস উলিয়াব তাৰ নাম উদ্যান বায়ু আৰু এটা নাম বিয়ান বায়ু বিয়ান বায়ুটোৱে আমাক ভগাই দিব
হয়নে? চালে কি পাব, হায়ে কি পাব, মগজে কি পাব ইত্যাদি ভগাই দি। গতিকে আজি যে আপোনাসকলে এতিয়া ইয়াৰ পায়স খাই আছে, ইয়াৰ পৰা পুৰুষসকলৰ কাৰণে সৎগুণী বীৰ্য জন্ম হ'ব আৰু মাতৃসকলৰ কাৰণে সৎগুণী ৰেতক জন্ম হ'ব। আৰু এই ৰেতক আৰু বীৰ্যটো যিদিনা জৈন হয় সেইদিনাই আমাৰ সতী সন্তান জন্ম হয়। তাৰ উদাহৰণ ভৃগু আদি বামুণীসকলে দেখুৱাইছে। এইয়া লোকসকল এখন চাং পাতক, চাং পাতি তাতে ধান থওক, সৰিয়হ থওক, মাহ হওক, তিল থওক বা নানান ৰকমৰ কচু মানে বেঙেনা জলকীয়া পৰা গুটিবোৰ তাত ৰাখক। সি গজি উঠিবনে? নগজেই, চাঙত থকালৈ নগজেই। যেতিয়া পৃথিৱীত পৰিব লগে লগে তাৰ পৰা গজি উঠি তদুপ তেনেকৈ আমাক উদাহৰণ দিছে ভৃগু আদি বামুণীসকলে। পৃথিৱীখনত একেখিনিয়ে জেগা, আপুনি যদি বেঙেনা গুটি জীয়াই বেঙেনা হ'ব, জলকীয়া গুটি জীয়ালে জলকীয়া হ'ব, মাহ পেলালে মাহ হ'ব, সৰিয়হ পেলালে সৰিয়হ হ'ব, ধান পেলালে ধান হ'ব। সেই মাতৃসকল আপোনালোকৰ গৰ্ভটো এখন পৃথিৱী। যদি আপোনাসকলে তাত ভাল গুটি সিঁচিব পাৰে তেনেহ'লে পুৰুষসকল আপোনালোকে দায়িত্ব লৈ পেলাই যদি তাত ভাল গুটি সিঁচে নিশ্চয় তাৰ পৰা ভাল জন্ম হ'ব আমাৰ সতী সন্তান। গুণী হ'ব, জ্ঞানী হ'ব, শিক্ষিত হ'ব, পণ্ডিত হ'ব, হয়নে? এইবোৰ কথা ভাগৱতে চাৰি প্ৰকাৰে আমাক বুজাই আছে। ডেকা বন্ধুসকল আৰু যুৱক বান্ধৱীসকল, আপোনালোকে এইবোৰ কথা শুনি আপোনালোকে ভাল সতী সন্তান যদি কিছুমান এই সংসাৰখনত তুলি দিয়ে তেনেহ'লে সংসাৰখনত অপবিত্ৰ নাশ কৰি এদিন পবিত্ৰ কৰিব পাৰিব বুলি চাৰি বেদ চদ সাত ওঠৰ কাৰণে আমাক বুজাই আছে গোবিন্দ। ৰাসলীলাখিনিত দেখুৱাইছে প্ৰভু ভগৱন্তে এনেধৰণৰ এটা ৰূপ গোপীসকলক দেখুৱাইছে। গোপীসকল মানে প্ৰেমত আনন্দত ভকতিত ব্যাকুল হৈ গৈছে।
আৰু কিছু কিছু গোপীসকলে প্ৰভু ভগৱন্তক মুহিবাৰ কাৰণে তেওঁলোকেও এনেকুৱা ৰূপ এটা বৰ্ণন আমাক দেখুৱাইছে। সেইটো আমাক মায়া সংসাৰখনত দেখুৱালে আমাৰো দুটি পত্নী আৰু স্বামী লগ হোৱাৰ লগে লগে পত্নীগৰাকীয়ে কেনেকৈ মোৰ স্বামীক সন্তুষ্ট কৰিম তাক যদি তেওঁ যত্ন কৰে, আৰু স্বামীজনে মোৰ এগৰাকীয়ে পত্নী, এইগৰাকীয়ে দেৱী, এইগৰাকীয়ে মোৰ গোসানী, এইবুলি এওঁক কেনেকৈ মই সন্তুষ্ট দিম, এই যত্ন যদি দুয়োৰে দুয়ো থাকেই তেনেহ'লে ইহকালে পৰকালে সেইসকলৰ হৃদয়লৈ বা তেওঁলোকৰ ওচৰলৈ দুখ আহিব পাৰেনে? নোৱাৰে। আজি কৃষ্ণৰ মহিমাত গোপীসকল মগ্ন হৈ গ'ল প্ৰভু ভগৱন্তে এনেকুৱা ৰূপ দেখুৱালে। হয়, সেইকাৰণে কৈছে শিৱ, শিৱই এদিন তেনেকুৱা এটা ৰূপ দেখুৱাইছিল। যিদিনা মেনকা ৰজা, মেনকা ৰাণী হেমন্ত ৰজাৰ ঘৰত ছোৱালী চাবা যায়, পাৰ্বতীক চাবা গৈছিলা, যাই যোৱাৰ লগে লগে শিৱ বহি আছিল। শিৱ বহি থাকি হেমন্ত ৰজাক দেখুৱাই আছে, মানে উৰণ বুজন বুৰণ গজন ভ্ৰমণ চাৰিমুঠি জীৱকে ৰক্ষণা বেক্ষণা মানে আহাৰ যোগাই থকা দেখুৱাই আছে। এইখন দেখি হেমন্ত ৰজাই আচৰিত পাইছে, এইজন জগতৰ ঈশ্বৰ, এইজনীয়ে নো মোৰ জীয়েকক পচন্দ কৰিলে আহি, বাহ মোৰ কিমান ভাগ্য, এইটো দেখি আছে। আৰু মেনকা বহি আছে, তাৰমানে পাৰ্বতী মাকৰ নাম মেনকা, মেনকাক দেখুৱাইছে প্ৰভু শিৱয়ে গলত মুণ্ডমালা অখন ধূলি গাৰ পৰা বেয়া গোন্ধ ওলোৱা ৰূপ এডাল দেখুৱাই আছে। তেতিয়া মেনকাই ভাবি আছে এইডালে মোৰ ইমান ধুনীয়া ছোৱালীজনী চাবা আহিছে, অতি সোনকালে ইয়াক মানে পঠিয়াইহে দিব লাগে, পঠিয়াই দিব লাগে। আকৌ তিন নম্বৰত পাৰ্বতীক দেখুৱাইছে, পাৰ্বতীয়ে বেয়া ফাকে এখনতে চাই আছে, হয়নে? সেইটো এটা নিয়ম আজিও চলি আছে। আজিও যদি নতুনকৈ ল'ৰা এটা কোনোবা এজনী ছোৱালী চাবা যায়, আগতে দেখা নাই, তাই চেপৰে হওক, সৰু বাপে হওক, হয় দৰ্জা ফাকে হওক, তোমাৰ তোক ল'ৰাটোক চাই ল'ৰাটো বা কেনেকুৱা। পাৰ্বতীক আকৌ দেখুৱাই আছে সুন্দৰ 22 বছৰীয়া একদম দেখাই শুনাই ৰূপৱান ল'ৰা এটি দেখুৱাই আছে, পাৰ্বতী মুগ্ধ হৈ আছে। তেতিয়া মেনকাই মানে হেমন্তক থাৰে কৈ আছে, অতি সোনকালে বিদায়হে দে, বিদায়হে দে, মোৰ ইমান ধুনীয়া ছোৱালীজনী ইয়াক নিদিম ন। আকৌ পাৰ্বতীয়ে আকৌ মাকক মানে ইংগিতৰে কৈ আছে, মাও হ'ব দে বুলিব, হ'ব দে বুলিব, হ'ব দে বুলিব, দেখিছেনে কি পাতল, তিনিটা মানুহ তিনিটা কথা, এয়া হ'ল ভগৱন্তৰ ৰূপ। গতিকে আমাক কয় যে যত জীৱ তত শিৱ। সেই লোকসকল আমি বাৰু আৰু কল্যাণ বেয়া কাম কৰি আমি সাৰিব পাৰিমনে? নোৱাৰিম। কাৰণ কিয় জানে, আমি যেতিয়া বেয়া কাম কৰি কিছুমান লোক আছে শতকৰা 2-3 বেছি নাই, সেইসকলে বেয়া কাম কৰি তাৰপাছত কি ভাবে জানে, নিজকে ডেমাক দেখুৱায়, বাচি গ'লো মোক কোনেও গমেই নাপালে, হেন জানে, সেই লোকসকল সেইজনৰ নিচিনা মূৰ্খ আৰু অজ্ঞানী মানুহ পৃথিৱীত নাই। কাৰণ 14টা খাকি লৈ প্ৰভু ভগৱন্ত প্ৰত্যেকৰে হৃদয়ত বহি আছে, বেয়া কাম আমি কৰিলেও তেওঁ দেখি আছে, ভাল কাম কৰিলেও দেখি আছে। গতিকে আপোনালোকে কোনো জন্মে সাৰিব নোৱাৰে, গতিকে আমি বেয়া কামটো সদায় নিষেধ কৰাটো পৰম কৰ্তব্য, হয়নে? গতিকে আমাক আজি ভাগৱতে এই ৰাসলীলাটোত বনাই আছে, আমি প্ৰেম ভকতিৰে সৈতে যেতিয়া কৃষ্ণক আমি আয়ত্ব কৰিব পাৰিম, গোপীসকলক যেনেকৈ শান্তি দি আছে আমাকো কৃষ্ণই শান্তি দিব, শান্তি দিব বাধ্য হ'বই। হয়, যদি মোক কোনোবা এজনে বা এগৰাকীয়ে খুব মানে ভকতি কৰে, তেনেহ'লে তেওঁলোকৰ বাঞ্ছা পূৰণ হোৱাটো মই কৰিম কৰিম, এই তদু ভগৱন্ত কৃষ্ণৰ সেইটোৱে কথা। আমি কৃষ্ণক ভকতি কৰি যেতিয়া আমি তেওঁক সন্তুষ্ট কৰিম, তেওঁ আমাক কৃপা নকৰা কোনো অৰ্থ নাই। দেৱৰ্ষী নাৰদক কৈছে, মোৰ এটা নাম কৃপাৰ সাগৰ, এটা নাম দয়াৰ সাগৰ, এটা নাম কৰুণা সাগৰ, এটা নাম তাৰমানে পতিত পাৱন, এই চাৰিটা নামৰে সৈতে মোক যাক যেনেকৈ মই
কৰিব লাগে তেনেকৈ কৰি আছোঁ, কিন্তু মোক ভকতি কৰক। কিন্তু মনুষ্য কিছু লোকসকলে শল মাছ বিলাহী বেঙেনা খাব পোৱা কেইদিন মোক পাহৰি যায়, আৰু যিদিনা দুখত পৰিব অভাৱত পৰিব তেতিয়া ধুমাধুম মোৰ কৃষ্ণ নাম লয়, তেতিয়া কিন্তু মোৰ হাঁহি ধৰি। সেইকাৰণে আপোনাসকলে মন কৰিবচোন, এই অকণমান সৰু পুথিডোখৰ আছে শ্যামন্ত, তাত কি লেখা আছে জানা, সুখে দুখে মুখে জুনু চাৰে ৰামৰ নাম। যিসকল লোকে সুখতো দুখতো ঈশ্বৰৰ নাম লয় সেইজনকে ঈশ্বৰে তথা আছোঁ বুলি আশীৰ্বাদ দিয়ে। গতিকে আমি প্ৰভু ভগৱন্তক পাহৰিব নাপায়, কাৰণ তেওঁ দুষ্টক দমন শান্তক পালন কৰিবৰ কাৰণে বাৰে বাৰে পৃথিৱীত জন্ম লৈ আছে আৰু জন্ম লৈ থাকিব, আমাক চাই আছে। যদা যদা হি ধৰ্মেচ্য গিলানি ভৱতি ভাৰত, অভৈত স্থানয় ধৰ্মেচ্য তদাত্মানং চিজ্জা মুহম, পৰিত্ৰাণায় সাধুনাং বিনাশায় স্ব দুষ্কৃতাম, ধৰ্ম সংস্থাপনায় সম্ভৱ আমি যুগে যুগে। দেৱৰ্ষী নাৰদক কৈছে, এই দেৱৰ্ষী নাৰদ, যিসকলে বেয়া কাম কৰে তাক মই দমন কৰোঁ, আৰু যিসকলে সৎ কামত আগবাঢ়ি যায় তেওঁক মই উৎসাহ উদ্দীপনা যোগাওঁ, শান্তি যোগাওঁ। গতিকে মই দুষ্টক দমন শান্তক পালন কৰিবৰ কাৰণে মই জন্ম। গতিকে উঠিবা যুৱক যুৱতী প্ৰজন্মসকল, আপোনালোকে বেয়া কাম কৰিলে ঈশ্বৰে আমাক দমন কৰিব, আৰু যেতিয়া আমি ভাল কাম কৰি যাম ঈশ্বৰে আমাক কৃপা নকৰা কোনো অৰ্থ নাই। চাৰি বেদ চৌদ শান্ত অংশৰ কাৰণে আমাক বুজাই আছে গোবিন্দ। এতিয়া আজি আমাক দেখুৱালে কৃষ্ণ আৰু গোপীসকলৰ লীলাটো দেখি, আজি গন্ধৰ্বৰ অফিচাৰসকল কামত গলীয়া ব্যাকুল হৈ সকলোৱে ধৰি ধৰি পৰিছে। কি কাৰণত? তাৰমানে অৰ্থাৎ অফিচাৰসকলক প্ৰভু ভগৱন্তে কেতিয়া জন্ম দিয়াইছিল জানে? যেতিয়া ব্ৰহ্মাক দায়িত্ব দিলে তুমি জীৱ সৃষ্টি কৰা, তেতিয়া ব্ৰহ্মাই প্ৰথমে দৈত্য কিছুমানক সৃষ্টি কৰিলে। তেতিয়া দৈত্যসকলে জন্ম লৈ ইজনে বোলে ব্ৰহ্মাক কৈছে মই এওঁক বিয়া কৰিম,
ইজনে ব্ৰহ্মাক বিয়া কৰিব সকলো দৈত্যসকল খেদি আহিল। অহাৰ লগে লগে ব্ৰহ্মা তাৰ পৰা পলালে। পলোৱাৰ লগে লগে দৈত্যসকলে কৈছে স্বৰ্গ মৰ্ত্য পাতালত পলাই তুমি খাইব নোৱাৰা, তোমাক আমি বিয়া কৰিয়ে কৰিমহে। সেই ভয়তে স্বৰ্গ মৰ্ত্য পাতাল পলাই খাইব নোৱাৰি বিষ্ণুলোক পালেগৈ। বিষ্ণুলোকত স্বয়ং বিষ্ণুৱে যেতিয়া দেখিলে এওঁ জীৱ সৃষ্টি কৰিব দিয়া হ'ল, তেওঁ কিন্তু প্ৰথমে দৈত্য কিছুমান সৃষ্টি কৰি পলাই ফুৰিবলগীয়া হ'ল। লগে লগে প্ৰভু ভগৱন্তে বাওঁহাতৰ বাহুৰ পৰা 60,000 অপেশ্বৰে জন্ম দিয়ালে। ইনুই অপৰ ৰূপ কন্যা বৰ্ণন যায় স্বৰ্গ মৰ্ত্য পাতালত হেন কন্যা নাই। এনেকুৱা ৰূপৱতী কিছুমান জন্ম দিয়াই দৈত্যসকলৰ আগত থিয় কৰি দিলে। দিয়াৰ লগে লগে দৈত্যসকলে সেইসকলৰ ৰূপ যৌৱন দেখি বিমোহিত হৈ সেইসকলকে চাই ব্যাকুল হ'ল। তেতিয়া ব্ৰহ্মাই ৰেহাই পালে আৰু সদৌ শেষত অপেশ্বৰাসকলে বিষ্ণুক ক'লে আমাক যে জন্ম দিয়ালে আমি কি কৰিম। তেতিয়া ক'লে এৰা অপেশ্বৰাসকল, তোমালোকে কেৱল পুৰুষৰ লগত কামৰ লীলা কৰি সকলো পুৰুষকে শান্তি দিব লাগিব। সেই মৰ্মে অপেশ্বৰাসকলে তিদ্ৰকৌটি দেৱতাসকলক প্ৰেমৰ দ্বাৰাই লীলা কৰি কামৰ দ্বাৰাই লীলা কৰি শান্তি দি আছে। তাৰ এটা উদাহৰণ যেনে উগ্ৰসী, যেতিয়া খাণ্ডৱ দাহন কৰাৰ পাছত অৰ্জুনে ধনুধৰ নাম কৰিলে, নাম কৰাৰ কাৰণে ইন্দ্ৰ আদি 33 কোটি দেৱতাই তেওঁক আমন্ত্ৰণ কৰিলে, তেতিয়া কৃষ্ণই ৰথত লৈ অৰ্জুনৰ সৈতে স্বৰ্গত গ'ল। যোৱাৰ লগে লগে ইন্দ্ৰই মোৰ পুত্ৰ অৰ্জুনে নাম কৰিছে বুলি ধুনীয়া সা সুবিধা খোৱা বোৱা দি বেলেগ এটা ৰুমত তেওঁ ধুনীয়াকৈ থান দিলে। দিয়াৰ লগে লগে ক'লে, হেৰা উগ্ৰসী, তুমি 60,000 অপেশ্বৰৰ ভিতৰত তুমি দেখাই শুনাই সুন্দৰ ৰূপহী, তুমি এজনী ৰূপৱতী, গতিকে তুমি মোৰ পুত্ৰ অৰ্জুনক আজি গোটেই ৰাতি তুমি কামৰে সৈতে শান্তি দিয়া যোৱা। তেতিয়া উগ্ৰসীয়ে অৰ্জুনৰ ওচৰলৈ গ'ল। যোৱাৰ লগে লগে অৰ্জুনে ক'লে, হে মাতা, কি কাৰণত আপুনি মোৰ ওচৰলৈ আহিলে? তেতিয়া উগ্ৰসীয়ে কৈছে, নহয় হে মাতা, নুবুলিব, কাৰণ আজি ৰাতিটোৰ কাৰণে মই আপোনাৰ পত্নী, আপোনাক কেনেধৰণে সন্তুষ্ট কৰিব লাগে মই কামৰে সন্তুষ্ট কৰিম। তেতিয়া অৰ্জুনে ক'লে, তুমি মোৰ পিতৃ ইন্দ্ৰৰ লগত কামৰে সৈতে লীলা কৰা নে নকৰা? বোলে কৰোঁ। তেনেহ'লেতো তুমি সমদন মোৰ মাতৃ হোৱা। কৈছে, আমাৰ অপেশ্বৰাসকলৰ মাতৃ পুত্ৰ প্ৰশ্ন নাই, আমি সকলোৰ লগতে কাম কৰিব পাৰোঁ বা কামৰ লীলা কৰিব পাৰোঁ। অৰ্জুনে কৈছে, তোমালোকৰ স্বৰ্গত এইটো হ'ব পাৰে, আমাৰ মৰ্ত্যত 4 বেদ 14 শাস্ত্ৰই এইটো নিষেধ কৰা আছে, আমি কেতিয়াও ইয়াত কামৰ লীলা কাৰো লগত আমি খাপ খুৱাব নোৱাৰোঁ, কাৰণ আমাৰ লীলা আছে 9 পুৰুষৰ যদি কোনোবা বংশত যদি আমাৰ লাগে তাকো আমি বিয়া কৰিব নাপায় বা বিয়া সোমাব নাপায়, গতিকে মই মানি ল'ব নোৱাৰিম। কৈছে, তুমি মানি ল'বাই লাগিব, তোমাৰ লগত মই একেখন সজ্জাতে আজি থাকিম বুলি আহিছোঁ, থাকিমে। অৰ্জুনে নাকে উগ্ৰসীয়ে নেৰে সদৌ শেষত অৰ্জুনে তেওঁ বিচনাৰ পৰা বা সজ্জাৰ পৰা গতিয়াই বাহিৰ কৰি দিলে। এই তেতিয়া উগ্ৰসীয়ে খাপ দিলে, মই ইমান আশাৰে সৈতে তোমাৰ লগত প্ৰেম লীলা কামৰ পূৰ্ণাংগ ৰূপ দিম বুলি আহিছিলোঁ, তুমি মোৰ আশা ভৰসা পূৰ্ণ নকৰিলা, গতিকে তুমি নিপুংসক হৈ যোৱা, অভিশাপ দিলে। আৰু তেতিয়া কান্দি কান্দি গৈ কৃষ্ণৰ ওচৰত ক'লে, কৃষ্ণই ক'লে, হ'ব, গতিকে তোমাক অভিশাপটো দিলে, এতিয়া উপায় নাই, ইন্দ্ৰ ওচৰলৈ যাওঁ। ইন্দ্ৰ ওচৰত কান্দি কান্দি অৰ্জুনে যেতিয়া কোৱাৰ লগে লগে ইন্দ্ৰই ক'লে, হেৰা, মই বাৰু এটা কৰ্তন কৰিলোঁ, গোটেই জীৱনটো তোমাক নপুংসক হওক বুলি যে অভিশাপ দিল, মই তাৰে যেনিবা গোটেইখিনি কাটি দি এবছৰ ৰাখিলোঁ, তুমি এবছৰ কিন্তু নপুংসক হ'ব লাগিব যোৱা। তাৰপাছত গৈ বনবাসত যেতিয়া 12 বছৰ বনবাস খাটাৰ পাছত বিৰাট ৰজাৰ ঘৰত এবছৰ থাকিবলগীয়া হ'ল, সেইদিনা
গোটেইকেইটাই ধৰি লওক কোনোবাই ভাত ৰান্ধনিৰ দায়িত্ব ল'লে, কোনোবাই ঘোঁৰা ঘাঁহ কটাৰ দায়িত্ব ল'লে, কোনোবাই এনেধৰণৰ দায়িত্ব ল'লে। এতিয়া অৰ্জুনৰ দায়িত্ব নাই। তেতিয়া অৰ্জুনে কৃষ্ণক কৈছে, মই এতিয়া কি দায়িত্ব লৈ বিৰাট ৰজাৰ ঘৰত কৌৰৱে গম নোপোৱাকৈ থাকিম, কওকচোন। তেতিয়া কৃষ্ণই ক'লে, এই যে তোমাক কুকুৰকীয়ে অভিশাপটো দিছিলে নপুংসক হোৱা বুলি, এই বছৰটোত তুমি নপুংসক হোৱা, নপুংসক হৈ তুমি বিৰাট ৰজাক ক'বা মই ছোৱালীসকলক নাচ গান শিকাই থকা নপুংসক মই, হয়নে? এই তেতিয়া বিৰাট ৰজাই সুধিলে, তুমি কি কৰিবা? কৈছে, মইনো কি কৰিম, মই এজনী নপুংসক, গতিকে মই ছোৱালী যদি আপুনি ৰাজ্যত যদি ছোৱালীসকলক আনি লগ লগাই দি মই নাচ গান শিকাব পাৰিম। অঁ, তেনেহ'লে আমাৰ ৰাজ্যত নাচ গান শিকা ছোৱালী বহুত আছে। এই বুলি এই এবছৰ বিৰাট ৰজাৰ ঘৰত অৰ্জুনে নপুংসক হৈ ছোৱালীসকলক নাচ গান শিকাই যাওঁতে যাওঁতে উত্তৰাকো নাচ গান শিকাই আছে। সদৌ শেষত উত্তৰাই অৰ্জুনৰ ভাৱটোত সকলো মানে ইমান মৰম লাগি গ'ল, সদৌ শেষত মাকক কৈছে, এইজন নপুংসকে মোক বিয়া দিয়ক। তেতিয়া মাকে ক'লে, হাই হাই, বিয়া নপুংসক বিয়া সোমালে তোমাৰ কি হ'ব, বৰ দুখৰ বিষয়। তেতিয়া মাকে অৰ্জুনক ক'লে, অৰ্জুনে উত্তৰাক মাতি ক'লে, মই এটা নপুংসক আৰু মোৰ লগত তোমাৰ বয়স নিমিলেই, গতিকে মইতো তোমাক বিয়া কৰিব নোৱাৰিম। তোমাৰ বয়স কিমান? কৈছে, 14 বছৰ। তেনেহ'লে হ'ব, মোৰ 16 বছৰ বয়সৰ ল'ৰা এটা আছে, তাৰ নাম অভিমন্যু, মই তাৰ লগতে তোমাৰ বয়স মিলিব, মই বিয়া কৰিম। এই বুলি মই চমুতে থ'লোঁ। তেতিয়া উত্তৰা 14 বছৰ, অভিমন্যু 16 বছৰ, তেতিয়া বিয়া কৰিছে। হয়, এতিয়া হোৱা হয় কিন্তু হিমন্ত বিশ্ব অৰ্ডাৰ জেলত থাকিব পালে হয়নে নহয় বাৰু? হয়, কিন্তু তেতিয়া যুগত এইটো নাছিল বাৰু। তাৰপাছত যেতিয়া বনবস্ত হোৱাৰ লগে লগে দেৱঋষি নাৰদে আহি উত্তৰাক ক'লে, হেৰা উত্তৰা, তোমাৰ লগত মই খুব গোপনীয়া কথা এটা আহাচোন। এইবুলি অন্তেশপুৰত অকলীয়াত গোপনীয়া ঠাই এটা লৈ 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 যায় দেৱঋষি নাৰদে উত্তৰাক ক'লে, তুমি অভিমন্যুক বিয়া নুসুমাবা, বোলে কাৰণটো বিয়া কৰোৱা যিদিনাই বিয়া কৰিব সেইদিনাৰ পৰা গণি ছমাহৰ মোৰ যিদিনা পৰিব তেওঁ সেইদিনা মৃত্যু হ'ব, গতিকে তুমি ছমাহে স্বামীৰ লগত থাকিব পাৰিবা, গতিকে তুমি অতি সোনকালে এই কথাটো ঘূৰাই দিয়া। তেতিয়া উত্তৰাই ক'লে, মোৰ পিতৃবংশ সৌৰৰ বংশ সকলোৱে কথা দি মত প্ৰকাশ কৰা, যদি এই সময়ত মই এই কথাটো না কৰোঁ তেনেহ'লে দুইটা বংশই মোৰ ওপৰত ঘৃণা আহিব, তেওঁলোকে দুখ পাব, আঘাত পাব, সেই আঘাতত মই ইহকালে পৰকালে মোৰ গতি নোহোৱা, গতিকে মই বিয়া সোমামে, কাৰণ ছমাহ স্বামীৰ লগত থাকিলেও থকা, এক ৰাতি স্বামীৰ লগত বঞ্চিব পাৰিলেও মই স্বামী ভজা হ'ব, হয়নে? তেনেহ'লে তুমি গম ল'বা বিয়াৰ দিনা পৰা গণি চাবা ছমাহৰ দিনা অভিমন্য মৃত্যু হ'ব। গতিকে এতিয়া তাই এটা প্ৰমাণ, যিদিনা কুৰুক্ষেত্ৰ মহাৰণত অভিমন্যুৱধ হয় সেইদিনা অভিমন্যুৱে যায়, উত্তৰাক কৈছে, প্ৰাণপ্ৰিয়া মই যুদ্ধত যাওঁ, তুমি লাহেকৈ সেন্দুৰ অকণমান পিন্ধাই দিয়া অনামিকা আঙুলিৰে, মই আজি কৌৰৱক বধ কৰি মই আহি আছোঁ। লগে লগে উত্তৰাই গণি চালে, আজি ছমাহ, হাই হাই, আজি মই স্বামী হেৰুৱাম। তেতিয়া দুবৰি কান্দিছে, তেতিয়া অভিমন্যুৱে কৈছে, এই সময়ত কান্দা সময় নহয়, তুমি কান্দি আছা কিয়? থিয়া, মোক ফুট পিন্ধাই দিয়া, মই যাওঁ। কিন্তু সদৌ শেষত 10-12 মান অভিমন্যুৱে কোৱাৰ পাছত অনামিকা আঙুলিটোৱে সেন্দুৰখন লৈ কিমানবাৰ জোৰ কৰিও নাযায়, সদৌ শেষত যেনে তেনে পিন্ধাই দিলে, দি পৃথিৱীত বাগৰি বাগৰি কান্দি আছে। আৰু খন্তেক পাছতে দুটে আহি কয়, অভিমন্যু কুৰুক্ষেত্ৰ মহাৰণৰ মাজত সপ্তৰুথিয়ে বেৰি আদি মাৰি পেলালে, হয়নে? এয়াই হ'ল কথা। গতিকে আমাৰ উঠি অহা যুৱক যুৱতী প্ৰজন্মসকল, আপোনালোকে এইবোৰ কথা যদি মানি চলে তেনেহ'লে ইহকালে পৰকালে আপোনাসকলে শান্তি পাব। ভাগৱতে আমাক সিদ্ধান্ত দি আছে, গোবিন্দ।